এখন বিয়া আছিল আৰু এখন 4 তাৰিখে বিয়া। এতিয়া বিয়াখনৰ পিছত আমাৰ অলপমান জ্বৰ অলপ কাহ আহিল। এই জ্বৰ কাহ অহাত আমি অনুমান কৰি আমি টেষ্ট কৰালোঁ। টেষ্ট কৰাত তেওঁলোকে পজিটিভ ক'লে। যোৱাকালি টেষ্ট কৰা হৈছিল, কিছুমানৰ তাৰ লক্ষণ নাই। লক্ষণ নহ'লেও তাৰমানে ঘৰৰ সকলো পৰিয়ালৰ টেষ্ট কৰাত পজিটিভ পোৱা গৈছে। আৰু ওচৰ চুবুৰীয়াৰ যিখিনি বৰ্তমান টেষ্ট কৰা নাই সেইখিনিও আমি টেষ্ট কৰাৰ ব্যৱস্থা কৰোঁ। মুঠতে কিমানজনৰ এতিয়া পজিটিভ? বৰ্তমান এখন 17 জনৰ আমি পাইছোঁ। যে বিয়াত আমি পিছত আমি গম পালোঁ যে বিয়াৰ আগৰ পৰা এই জ্বৰ হোৱা বুলি আমি পিছত গম পালোঁ। আমি গম পাই উঠি আমি অনুমান কৰিলোঁ সেই আলহীৰ পৰাই তাৰমানে আমাৰ জ্বৰটো আহিলে। ঘৰৰ পৰাও আহিছিল, তাৰপিছত আমাৰ ফিটকিতলীৰ পৰা আহিছিল, ওৰাঙৰ পৰা আহিছিল, যোৰহাটৰ পৰা আহিছিল, এনেকুৱাকৈ আমি মিছামাৰীৰ পৰা আহিছিলোঁ। সেই মানুহখিনিও হৈছে নেকি? সেইখিনি মানুহৰো এই জ্বৰ হোৱা বুলি গম পাইছিলোঁ, কিন্তু এতিয়া টেষ্ট কৰিছেনে নাই আমি সেইটো ভালকৈ যোৱা নাই।